হয়, মই এটা বৰ্তমান উপস্থিত আছো যি কামপুৰ যি ৰহা সংযোগী পথ, ইতিমধ্যে পানীৰ তলত। আৰু যি দেৱ নাইকলি, মই যোনখিনি দেৱ নাইকলি কৰে, দেৱ নাইকলিৰ মানুহে তেওঁলোকে আহিছে দাদা। আপোনালোকে ক'ৰ পৰা আহিছে এতিয়া? এই নাইকলি এতিয়া আপোনাৰ ক'লে যিহেতু দেখা পাইছে পানী পূৰা বৃদ্ধি হৈ গৈছে, কামপুৰলৈ যাম। পানী খেতি পানীৰ তলত পানীৰ তলত আৰু কোনো কিমান মানুহ আছে দাদা? পানীটো বহুত মানুহ আছে। উদ্ধাৰ কাৰ্য চলালে নেকি? কোনো মানুহ অহা নাই নেকি? মানুহ এতিয়ালৈকে অহা নাই। নিশ্চয়কৈ দেখা পাইছে যে কেনেকুৱা এটা পৰিৱেশ, যি কপিলি বাহনী পানী যি বাঢ়িব যি আৰম্ভ কৰিছে, দেখা গৈছে যে প্ৰত্যেক জেদ নাই কলি যি প্ৰত্যেক ঘৰে পানীৰ তলত। মোৰ লগত আৰু এজন আমাৰ দেখা গৈছে ৰাতিপুৱা পৰা আপুনি ইয়াতে আছে, পানী পূৰা বৃদ্ধি হৈ গৈ আছে, কি ক'ব আপুনি? এইটো কামপুৰ সম্পূৰ্ণ জলমগ্ন হৈ পৰিছে। কামপুৰ বৈঠালাংচু, কামপুৰ ৰহা, কামপুৰ বকুলগুৰি, কামপুৰ যমুনামুখ গোটেইকেইটা পথ ইতিমধ্যে বন্ধ হৈ পৰিছে। ইয়াতে প্ৰায় শতাধিক গাঁও প্লাবিত হৈছে। কুঁৱাৰ পৰা যি পানী বৃদ্ধি পাই আছে, এই বৃদ্ধি পোৱাৰ ফলত প্ৰায় শতাধিক গাঁৱৰ সকলো পৰিয়ালে এতিয়া দিশহাৰা হৈ পৰিছে, ওখ ঠাইলৈ ঢাপলি মেলিছে, জীৱ জন্তু পশুধনৰো হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। কমনে বা বেছি পানী পৰিছে যিহেতু এইটো কামপুৰৰ কাৰণে কপিলী নদীৰ দ্বিতীয় পানী। ইয়াৰ প্ৰথম পানী যিটো এমাহৰ আগত হৈছিল, এমাহৰ আগত যিটো পানী হৈছিল তাতকৈ বৰ্তমান এইটো যি দ্বিতীয় পানী, এইটো দ্বিতীয় পানী আগৰটো সমানে হৈছে। এতিয়াও ক্ৰমাৎ বৃদ্ধি হৈ আছে। হয়তো এইটো আগৰ পানীটোতকৈ এইটো আৰু অধিক বৃদ্ধি হ'ব বুলি ধাৰণা কৰিছোঁ। নিশ্চয়কৈ মই মোৰ সহযোগী দেখাবৰ কাৰণে অনুৰোধ কৰিম যে যোনটো কামপুৰ ৰহা সংযোগী পথ ইতিমধ্যে পানীৰ তলত দেখা পাইছে যে যি উপস্থানলৈ আহিবৰ কাৰণে মানুহখিনি যি আৰম্ভ কৰিছে। আৰু এজন ব্যক্তি আছে, তেওঁৰ পৰা জানিব যি কামপুৰ যি ৰহা সংযোগী পথ ইতিমধ্যে পানীৰ তলত দেখা গৈছে, কামপুৰ ৰহা সংযোগী পথ ইতিমধ্যে পানীৰ তলত। কি ক'ব আপুনি? কি ক'ম মানে, যিটো দেখিছোঁ এই কেইদিনমান আগত যে হৈ গ'ল বানপানী, তাতকৈতো বেছি ভয়াৱহ হ'ব যেন লাগিছে আমাৰ কামপুৰত। কাৰণ আগতে যিটো পানী সিফাল পৰা আহিছিলে বহুত দেৰিকৈ আহিছিলে, এইবাৰতো একে জেগাতেই আপোনাৰ নাৰিকলি দিয়ে নামি গৈছে। গতিকে আগতকৈ এইটো বহুত ভয়াৱহ হ'ব। আৰু তাৰ যাৰ বাবে আমাক প্ৰশাসনেও আমাক কৈছে যে সজাগ হৈ থাকিবলৈ, ৰাইজক সজাগ হৈ থাকিবলৈ কৈছে। আমিও ৰাইজক সজাগ কৰিবলৈ কৰি আছোঁ আৰু ৰাইজো সজাগ হওক নিজে। আৰু এইটো বস্তু এটা দিছে যে এইবাৰ মাছ চাছ যাতে নেমাৰে আৰু সাঁতোৰা সাঁতুৰি যাতে নকৰে, বা এনেকুৱা বানপানীৰ ওচৰলৈ বা নদীৰ ওচৰলৈ নাযায়, সেইটো প্ৰশাসনে আমাক জনাবলৈ দিছে। দেখা গৈছে চাৰিওফালে পানী, ইয়াত কিমানমান মানুহ আবদ্ধ হৈ আছে বুলি? ইয়াতেতো আপোনাৰ এছাইডত আপোনাৰ কমচেকম 10খন গাঁও আবদ্ধ হৈ আছে। মানুহখিনি উদ্ধাৰ কৰা কাৰ্যসূচী লৈছেনে চৰকাৰৰ প্ৰশাসনৰ ফালৰ পৰা? মানুহখিনি উদ্ধাৰ কৰা কাৰ্য মই দেখিছোঁ যে আপোনাৰ নাও লৈ গৈছে যোৱা দেখিছোঁ মই।